নমস্কার সকলকে স্বাগতম জানাই আরম্ভ করবলে লৈছো আজির উন্নতি ভিডিও। আজি মই আছো আপোনালোকৰ মারুতি সুজুকির পোড্ডার কার ওয়ার্ল্ডত। গদিকে আজি যদি মই এখন নতুন গাড়ির বিষয়ে আলোচনা করবলে লৈছো, ইয়ার আপোনালোকৰ টপ এন্ড মডেল মই আপোনালোকৰ চ্যানেলত আপলোড করে দিছো, আপোনালোকে যাকে চালে হয়তো সেইবিলাকে আপোনালোকে গমে পাই। গদিকে বলকসন অলপ অবলম্ব নকৰি আজির ভিডিওটো আরম্ভ করো। আজির ভিডিওটোত মই কবলৈ গৈ আছো আপোনালোকৰ, যদি আপোনালোকৰ মাইক্রো এসইউভি টাইপত যদি কব যাবলগে তেতিয়াহলে এখনে হয় বুলি কব পারি, যি হল মারুতি সুজুকি আপোনালোকৰ এক্সপ্রেসো, তাত এনেকুৱা ধরনের আপোনালোকৰ লোকি মানে লগ পোৱা যায়। আর যদি চাবলৈ যাবলগে এইখন আপোনালোকৰ এক্সপ্রেসো VXI মডেল, এখন আপোনালোকৰ VXI প্লাস আছে, গতিকে এইখন হল এক্সপ্রেসো আপোনালোকৰ VXI মডেল। যদি চাবলৈ যাব ফ্রন্ট ফেসিয়ার পৰা আপোনালোকৰ এনেকুৱা ধরনের কন্ডিশন হয়। ইয়াৰ আপোনালোকৰ সম্পূর্ণ এই হেলোজেন সেটআপত আপোনালোকৰ হেডল্যাম্প ইউনিট আছে মাজত সুজুকির লোগো, আর যদি তলত চাবলৈ যাবলৈ ইয়াৰ আপোনালোকৰ টুইং হুক আর কোনো ধরনের ফগ ল্যাম্প ইয়াত নাহে, গতিকে এনেকুৱা ধরনের আপোনালোকৰ কন্ডিশন। আর যদি আমি সাইডলৈ যাবলগে তেতিয়াহলে সাইড প্রোফাইলটো এনেকুৱা, তার সাইড প্রোফাইলে যাওয়ার আগতে ইয়ার আমি যদি ডাইমেনশন ওয়াইজ যদি চাবলে যাওয়া তেতিয়াহলে ডাইমেনশন ইয়ার ইয়ার যদি লেন্স চাবলে যাও 3565 মিলিমিটার, ইয়ার আপনার লেন্থ 1520 মিলিমিটার, ইয়ার আপনার হাইট আর 1564 মিলিমিটার, ইয়ার আপনার যেটু হাইট আছে হাইটটো। আর যদি টার্নিং রেডিয়াসের কথা কবলে যাও তেতিয়াহলে আপনার 4.5 মিটার টার্নিং রেডিয়াস আর 27 লিটার আপোনালোকৰ ফিউল টেংক কেপাসিটি ইয়াত দিয়া আছে। গতিকে ইয়াৰ ফ্ৰণ্ট ফেচিয়াটো আপোনালোকৰ এনেকুৱা ধৰণৰ, ইয়াত যদি চাবলৈ যাওঁ ইয়াৰ আপোনালোকৰ ৱাশাৰ আছে, ইয়াত নৰ্মেল ৱাইপাৰ আছে আৰু এনেকুৱা ধৰণৰ। যদি ছাইড প্ৰফাইলৰ কথা ক'বলৈ হওঁ, ইয়াত ফেণ্ডাৰত আপোনালোকৰ টাৰ্ণ ইণ্ডিকেটৰ দিয়া আছে, আপোনালোকৰ টায়াৰ ছেকশ্যন হ'ল টায়াৰ ছেকশ্যন 165/17 R14 ইঞ্চ আপোনালোকৰ ষ্টীল ৰিম দিয়া আছে, আৰু এনেকুৱা ধৰণৰ সম্পূৰ্ণ আপোনালোকৰ এৰিয়া দিয়া আছে। ইয়াৰ আপোনালোকৰ মেনুৱেল, আপোনালোকৰ মেনুৱেলি ভিতৰত দাণ্ডা আছে, দাণ্ডা দি এডজাষ্ট কৰাৰ কাৰণে সেই দিয়া আছে, আৰু অট'মেটিক মানে অট'মেটিক ফল্ডেবল নহয়, নিজে ফল্ড কৰিব লাগিব। ব্লেক কালাৰত আপোনালোকৰ ড'ৰ অপেনাৰ ইয়াত চেণ্টাৰ লুকিং, গতিকে এনেকুৱা ধৰণৰ বহুত ডাঙৰ ডাঙৰ আপোনালোকৰ ড'ৰ এৰিয়া দিয়া আছে। আৰু যদি চাবলৈ যাওঁ আগপিনে আপোনালোকৰ ডিস্ক ব্ৰেক, আগপিনে আপোনালোকৰ ডিস্ক ব্ৰেক আৰু পিছপিনে আপোনালোকৰ ড্ৰাম ব্ৰেক দিয়া আছে। এতিয়া আমি যদি বেক প্ৰফাইললৈ চাব যাব লাগে, বেক প্ৰফাইলত এনেকুৱা ধৰণৰ আপোনালোকৰ কোনো ধৰণৰ স্পইলাৰ, আপোনালোকৰ সৰু টিকুটমেণ্ট স্পইলাৰ দিয়া আছে। ইয়াৰ আপোনালোকৰ যি হাইমন ষ্টপ লেম্প, কোনো ধৰণৰ ৱাইপাৰ ৱাশাৰ ডিফগাৰ নাই, মাজত সুজুকিৰ লগো এক্সপ্ৰেছৰ ব্ৰেণ্ডিং। ইয়াত ছাইডৰ আপোনালোকৰ যি তেল লেম্প ইউনিট আছে, তেল লেম্প ইউনিট আপোনালোকৰ হেলোজেনত দিয়া আছে। ইয়াত যদি চাবলৈ যাওঁ ইয়াৰ আপোনালোকৰ ৰিফ্লেক্টৰ দিয়া আছে, মাজত সুজুকিৰ লগত এক্সপ্ৰেছৰ ব্ৰেণ্ডিং, আৰু দুটা আপোনালোকৰ তলত দুটা আপোনালোকৰ ইয়াত এটা আপোনালোকৰ পাৰ্কিং চেন্সৰ দিয়া আছে। ইয়াক যদি আমি বুট খুলিব লাগে, বুট আপোনালোকৰ এনেকুৱা ধৰণৰ অপেন হয়। যদি আমি ইয়াত কোনো ধৰণৰ পাৰ্চেল ট্ৰে নাপায়, যদি বুট স্পেচৰ কথা ক'বলৈ যাব লাগে, বুট স্পেচ 239 লিটাৰ আপোনালোকৰ ইয়াত বুট স্পেচ পোৱা যাব। আৰু যদি মেইন কথা হুইল বেছৰ কথা যদি ক'বলৈ যাওঁ তেতিয়াহ'লে 2380 মিলিমিটাৰ ইয়াৰ আপোনালোকৰ হুইল তাৰমানে যি হুইল বেছ এৰিয়াটো পোৱা যায়। গতিকে সম্পূৰ্ণ এনেকুৱা ধৰণৰ আপোনাৰ কণ্ডিশ্যন ইয়াত আহে। গতিকে বলক এতিয়া আমি ইয়াৰ ইণ্টেৰিয়ৰলৈ প্ৰৱেশ কৰোঁ। যদি ইণ্টেৰিয়ৰ প্ৰৱেশ কৰিবলৈকে প্ৰথমতে আপুনি চেণ্টাৰ লক কৰিব পাৰে আৰু এই চিষ্টেমতো আপুনি পাৰে। যদি চাবলৈ যাবলগীয়া সম্পূৰ্ণ ব্লেক কালাৰত আপোনাৰ এই থিমটো দিয়া আছে, আৰু ইয়াত আপোনাৰ এনেকুৱা ধৰণৰ মানে যি ড'ৰ খোলা ড'ৰ অপেনাৰ ইয়াত দিয়া আছে। ইয়াৰ আপোনালোকৰ মেনুৱেল IRVM দিয়া আছে। ইয়াত আপোনালোকৰ 1 লিটাৰ বটল হ'লে দুটা স্পীকাৰ আপোনালোকে জৰুৰ পাই যাব। ইয়াত কোনো ধৰণৰ হাইট এডজাষ্টেবল ছিট নাই, অটো ষ্টাৰ্ট ষ্টপ বটন আপোনালোকৰ ইয়াত দিয়া আছে। ইয়াত যদি আমি ইয়াত ছিট এইখন লগাই লওঁ এনেকুৱা ধৰণৰ হ'ব। ইয়াত যদি আমি ইয়াৰ হাইট এডজাষ্টেবল যদি চাবলৈ যাওঁ, কোনো ধৰণৰ হাইট এডজাষ্টেবল ইয়াত আপোনালোকৰ নহয়। আৰু যদি চাবলৈ যাওঁ ইয়াত আপোনালোকৰ এয়াৰবেগৰ বেজিং, ইয়াত এয়াৰবেগ, ইয়াত ছেফটি বিচাৰ্চ আছে, ডুৱেল এয়াৰবেগ ABS EBD, তাৰপিছত আপোনালোকৰ ছিট বেল্ট প্ৰিটেনশ্যনাৰ, ফ'ৰ্চ লিমিটাৰ, ছিট বেল্ট ৰিমাইণ্ডাৰ, ড্ৰাইভাৰ এণ্ড কো ড্ৰাইভাৰ, পাৰ্কিং চেন্সৰ, এইখিনি আপোনালোকৰ ইয়াত দিয়া আছে। ইয়াত এনেকুৱা ধৰণৰ আপোনালোকৰ নৰ্মেল ষ্টিয়াৰিং, 3-স্পোক আপোনালোকৰ ষ্টিয়াৰিং দিয়া আছে। ইয়াত আপোনালোকৰ হেডলেম্প লেভেলাৰ এনেকুৱা ধৰণৰ দিয়া আছে। ইয়াত আপোনালোকৰ বনেট এৰিয়া দিয়া আছে, আপোনালোকৰ ABC পেডেল ইয়াত দিয়া আছে, 5-স্পীড আপোনালোকৰ মেনুৱেল ট্ৰান্সমিশ্যন ইয়াত দিয়া আছে। তাৰপিছত যদি চাবলৈ যাওঁ ইয়াৰ আপোনালোকৰ নৰ্মেল আপোনালোকৰ ষ্টেৰিঅ' দিয়া আছে, হেজাৰ্ড লেম্পৰ বটন আপোনালোকৰ চিচা আপডাউনৰ কাৰণে এইখিনি দিয়া আছে। ইয়াত যদি চাবলৈ যাওঁ সম্পূৰ্ণ মিটাৰ এৰিয়াখিনি
ইয়াত দিয়া আছে ইয়াত আপোনালোকৰ সম্পূৰ্ণ যিখিনি ইনফৰমেশ্যন ইয়াত আপোনালোকৰ আহি থাকে আৰু যদি চাবলৈ যাব লাগে এইফালে আপোনালোকৰ মেনুৱেল এচি ইয়াত দিয়া আছে 12 ভল্ট আপোনালোকৰ পাৱাৰ আউটলেট ইয়াত দিয়া আছে আৰু যদি ইয়াত চাবলৈ যাব লাগে ইয়াৰ আপোনালোকৰ এই এৰি মানে গ্লোভ বক্স ইয়াত দিয়া আছে আৰু যদি চাওঁ ইয়াত আপোনালোকৰ এচি ভেন আছে ইয়াৰ আপোনালোকৰ কোনো ধৰণৰ সেই নাই মানে মিৰৰ নাই ইয়াতো কোনো ধৰণৰ টিকেট হোল্ডাৰ নাই ইয়াৰ আপোনালোকৰ নৰ্মেল আপোনালোকৰ হেলোজেন ৰিডিং লেম্প আছে ইয়াত নৰ্মেল আপোনালোকৰ আই আৰ ভি এম দিয়া আছে গতিকে এইখিনিয়ে যদি ছিট কমফৰ্টৰ কথা ক'ব যাব লাগে যদি একদম মানে ইয়াৰ প্ৰাইচ ৰেঞ্জ হিচাপত ঠিক ঠাক ইয়াত দুটা কাপ হোল্ডাৰ ইয়াত কিছুমান বস্তু মানে সৰু সুৰা মানে বস্তু থ'বৰ কাৰণে ইয়াৰ আপোনাৰ 5 স্পীড আপোনালোকৰ মেনুৱেল ট্ৰান্সমিশ্যন ইয়াত যদি চাওঁ ইয়াৰ আপোনালোকৰ হেণ্ড ব্ৰেক ইয়াত দিয়া আছে আৰু যদি আমি ছেকেণ্ডৰ কথা ক'ব যাব লাগে এনেকুৱা ধৰণৰ আপোনালোকৰ ডোৰ অ'পেনখিনি দিয়া আছে ইয়াত যদি চাওঁ আপোনালোকৰ ব্লেক ষ্টিচিঙত এনেকুৱা কালাৰত দিয়া আছে ইয়াৰ আপোনালোকৰ সম্পূৰ্ণ ডোৰ মানে খোলা মিলাটো ইয়াত দিয়া আছে আৰু যদি ইয়াত চাবলৈ যাওঁ ইয়াত আপোনালোকৰ 1, 2 ইয়াৰ আপোনালোকৰ সম্পূৰ্ণ এনেকুৱা ধৰণৰ আপোনালোকৰ এইটো দিয়া আছে গতিকে এনেকুৱা ধৰণৰে আপোনাৰ কণ্ডিশ্যন গোটেইখিনি আছে আৰু ইয়াত কোনো ধৰণৰ আপোনালোকৰ পাৰ্চেল ট্ৰে কিন্তু দিয়া নাই আৰু যদি আপোনাৰ বুট মানে এই যদি ক'ব যাব লাগে তেতিয়াহ'লে ইঞ্জিন পাৱাৰ ফিগাৰৰ কথা যদি ক'ব যাব লাগে ইঞ্জিনৰ যদি কথা ক'ব যাব লাগে এনেকুৱা ধৰণৰ আপোনালোকৰ 49 কিলোৱাট পাৱাৰ আৰু 89 নিউটন মিটাৰ আপোনালোকৰ টৰ্ক প্ৰডিউচ কৰে ইয়াৰ আপোনালোকৰ ABS EBDৰ গোটেইখিনি কণ্ডিশ্যন ইয়াত গোটেইখিনি এইখিনি দিয়া আছে গতিকে যদিহে ভিডিঅ'টো ভাল লাগিল তেতিয়া আৰু ইয়াৰ গোটেই আপোনাৰ কণ্টেক্ট ডিটেইলছখিনি মই ডিছক্ৰিপশ্যন বক্সত দি থৈ দিছোঁ গতিকে যদি ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব মই আছোঁ পাঠশালাৰ পদ্মাৰ কাৰণত গোটেইখিনি ডিটেইলছ আপোনালোকক দিয়াই আছে গতিকে সকলোকে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ থেংক ইউ ছ' মাছ